Oi, Bozen, é conta sobe? Olha lá, me tu não lembro a mais nós, né? É lá, mas por isso, olha que tia, ele! É porque tá bade, tu não sabe por que tá bade. É Bozen, não como é matar isso? É sim, é rápido, qual é que tem uma coisa? É por aí, logo agora, tá com o boi. O como é passou, tá rindo. কে দুই তই থাকে নাক তেল দি হুই প্ৰতিটো ভিডিঅতে কমেন্ট কৰে ধনীৰাম বুঢ়া তুমি জুই কতা তহঁতিহে বেয়া পাইছ তেহেঁতিটো বেয়া পোৱা নাই তেহেঁতি মোক ইমান বেয়া পোৱা হলে ধনীৰাম বুঢ়া জুই বুলি নকলেহেঁতেন বৈ পয়া লগা সবে মোক ভাল পায় সবে হিৰো বুলি কয় তই জিৰো বুলি কলে কিডাল হব এ ধনিয়া ম নুম ডালো লৰাব নোৱাৰ এ মামা চকীখন কেৰেং আহিছে দেখোন ও এটো দেখোন ভুলা উঠি আহিছে কাৰ গাড়ী ফচিলেনো কেৰেং আনিবলগীয়া হৈছে যে এ ভাইটি কোনফালে দি সোমোৱাব লাগিব এ অকণমান গৈ চাপৰিটো কিনাই দিয়া উঠি দিবগে পাৰিম গাড়ী ফচি নাযায়তো এ নাযায় নাযায় মাটিটো পূৰা টান হৈ আছে নহয় অ হৈ এ ভুলা কাৰ গাড়ী ফচিলেনো কেৰেং লৈ আহিলি যে এ হাবিত বাঘ ওলাইছে বিউটিক মাৰিব লৈছে বিউটি দৌৰা মেলা কৰোঁতে হাবিত যে ডাঙৰ গাঁতটো হেতে সোমাই দিলেগে আমি তাইক তুলিবলৈ যাওঁ আইঅতে তুম তামুলি বিয়া ঐ বাঘ আকৌ আহিলে নেকি এতিয়া এ মৌ যাওঁ ৰ তহঁতৰ লগত অকণমান হেল্প কৰি দিম আপুনি আমাক একো সহায় কৰিব নালাগে যি কৰিব লাগে আমি নিজে কৰিম অ' ড্ৰাইভাৰ দেৰি হৈছে জল্দি বলক ঐ ভুলা বেছি উস্তাদি নামাৰিবি মৰিবিগে মোকো লৈ যা মৰিলেও মৰিমগে তেওঁ আপোনাক নিবলৈ নাই আপুনি যিখিনি তিতা লগাই থৈছে আমাৰ লগত গৈ মিঠা লগাব নালাগে কালা মোক লগতহে নিনিয় মোৰ ঠেং দুখন আছে নহয় মই খোজকাঢ়ি যাম গাঁওখনক বাঘৰ পৰা বচোৱাটো মোৰো দায়িত্ব এ মামা মজা লাগিব মই আজিলৈকে বাঘ দেখিয়ে পোৱা নাই আপোনাৰ লগত ময়ো যাম ঐ কটা নিধ মৰিবলৈ বেছি খজুৱতি লাগিছে নেকি বাঘে যেতিয়া খুৰমা চুবুৱা দি চুবাই পেলাব তেতিয়া গম পাবি যা মাৰে অকলে আছে ঘৰলে যা এতিয়া ধনিয়াম বুঢ়া ফিল্ডত নামিব বাঘো পলাই পতং দিব নগীতা ভালকে বহুৱাইছিলে কেইবাটাও চিলনি পৰিব এইবাৰটো অকণমান কমে আগৰবাৰটো আৰু বেছি আছিলে নাকানি পিতুৰ বিষাইছে মই গম পাইছো ভোলা কেং আনিবলৈ গৈছে নহয় আমিতো গোঠাই লৈ গুচি যাম গৰু ছাগলী টুকুৰা টুকুৰকৈ পৰি থকা দেখি ভোলাই মোক আগতেই কৈছিলে কেনেবাকৈ বাঘ আহিছে নেকি মইহে তাৰ কথা ছিৰিয়াছলি লোৱা নাছিলো ঐ নগীতা এইটো গাটোতে বিউটি পৰিলা হৈ ইছ ৰাম ৰাম বহুত তলত পৰিলেগে হে হৰি কতে মোৰ বজেন্দা বিউটিয়ে বেছিকৈ দুখ পালে নেকি বাৰু ইভাগে বেছি দুখ নাই পোৱা বাঘেহে খালি নখেৰে ঠিকছে এবকটা বহুৱাই দিলে কেইবাটাও চিলনি পৰিব বিউটি ইভাগে পঢ়োতে বেছি দুখ নাই পোৱা নহয় বাৰু হ'ব দে চিন্তা নকৰিবি আমি তোক যেন তেনে উলিয়াই লৈ যাম বজেন্দা ভোলাদা ৰচি লৈ আহিবলৈ কৈছিলে সেইকাৰণে ৰচি লৈ আহিছিলো এই ৰচি এতিয়া নালাগে হ'ব দিয়া ভোলা কেং লৈ ক'ৰ পাইছে গম পোৱা নেকি এই বজেন্দা পাবহি আৰু এতিয়া আপুনি আমালৈ ফোন কৰা পামগে বুলি কৈছে আমাক সোনকালে যাবলৈ ক'লে বজেন্দা এইবোৰ ৰচি এতিয়া বিউটি তুলিব নোৱাৰে ভোলাদা ঘৰৰ ৰচি আনিবলৈ ক'লে নহয় অ লৈ আহিবলৈ মই কৈ পঠিয়াইছো বজেন্দা এটা কথা নহয় বাঘটো যদি এনেকৈ ঘূৰি ফুৰিবলৈ হয় বাঘটো এইটো মানুহক দিগদাৰ লগাব এতিয়া বাঘটো ধৰাটো কি হ'ব পিছে আগত বিউটিক তুলি লওঁ ৰবা বিউটিক ইয়াত ৰাখিটো বাঘ বিচাৰি ফুৰিব নোৱাৰো আৰু এটা কথা তোমালোক খালি ওপৰত অকণমান সাৱধানে থাকিবা অ ঠিক আছে আজি খৰি কাটিবলৈ তোক লগত লৈ নহয়নে এখন বিপদ নহয় মই ক'ৰবাত ভাবিছিলো থালাখনকে লৈ যাওঁ নেকি কি মন গ'ল জানো আকৌ তোক লৈ গুচি আহিলো এই ভাইটি কোনডোখৰত আছে গাঁতটো আৰু দুশ মিটাৰমান আগলৈ গ'লেই হ'ব মোৰ যে নিচাকৈ আহিবলৈ মন নাছিলে দেই তুমি জোৰ জবচ কৰা দেখি আহিলো আৰু আমি গোটেইসোপা পা আছো নহয় আপুনি একো চিন্তা কৰিব নালাগে আপোনাক আমি একো হ'বলৈ নিদিওঁ যেনে তেনে বিউটিক তুলি ল'ব পাৰিলে টেনচন নাই আৰু কেইটা আছে পিছে বাঘ কেইটা আছে গম নাপাওঁ নহয় এতিয়ালৈকে একো দেখাই নাই যদি দেখাই নাই বাঘ ওলাইছে বুলিনো কেনেকৈ গম পালা কাটিজনীক বাঘে আঁচুৰিলে আকৌ হে ভগৱান ৰক্ষা কৰিবা উপায় নাইকিয়াতহে আহিছো আৰু বদন এইটো ধনিয়াম বুঢ়া ভাগিনীয়েকটো নহয়নে অ এ তাৰ নিচিনা চেহেৰানো আমাৰ গাঁওখনত কাৰ আছে ইউ বৰ তিলো তিলো ঘূৰি ফুৰে দেই বৈ তাক আজি বটলা পানী অকণ খুৱাই দিওঁগে চেহেৰা গেহেৰা হৈ যাব মামালৈ কেতিয়াবা বৰ খং উঠে দেই মোকো লগতে লৈ যোৱাটো কি হয়নো বাৰু মই আজিলৈকে বাঘ দেখিয়ে পোৱা নাই চাব পাৰিলো হয় এ ল'ৰাটো এটা ভাত পানী নাখাওঁ নিয় খাওঁ কিয় সুধিলে ভাত নোখোৱাকে জানো মানুহ জীয়াই থাকিব পাৰিব তোৰ মোৰ আলহে ডাঙৰ দেখোন তাত মাংস বুলিবলৈ অকণো নাই হু ইয়াত দুখুটমান খাই দে একদম চেহেৰা গেহেৰা হৈ যাব গেলা মই জেংখৰি লৈ ঘূৰি ফুৰিম তেওঁ এইবোৰ বস্তু নাখাওঁ দেই এ নাই পিয়া মোমাৰে পিছে ক'ত গ'ল হাবিত বাঘ ওলাইছে নহয় কেলে আপোনালোকে গম নাপায় নেকি মামাৰে বাঘ ধৰিবলৈ গৈছে এ বৰ্তন ঘৰতে খাওঁতে বৈ হাবিত গেলা খাবলৈ গ'লে বাঘেহে আমাক খাই পেলাব বৈ ঘৰতে খাওঁতে বাঘৰ পেটত সোমাবলৈ নাই বা এওঁলোকে বৰ ধুনীয়া ডান্স কৰে দেই আজিহে দেখিছো তহঁতি চালা মোক গাড়ীত নিনিলে কিডাল হ'ব এ ধনিয়া মই ঠেং কোনো গাড়ীতকে কম নহয় যেতিয়ালৈকে মই অনুমতি নিদিওঁ তেতিয়ালৈকে ৰোকে গা নেহি চলতাই ৰহে গা দেৱী দুৰ্গা পাৰ্বতী আজি ধৰিম নাহৰ ফুটুকী
আইও দীঘলি বন্তি কি বাঘৰ নাম মুখত ললু বাঘে দেখোন মেঘে গজাদি গাজিছে বস বস হব এখনে ৰখাই দিয়ক এ ভাইটি জলদি কৰাতে ৰখি থাকিবলৈ সময় নাই মই হাতীটো তুলি চিধা পিকআপ লম কেনেকে তুলিবলৈ কমফৰ্টেবল হব আপুনি চাই লখি আহক কমফৰ্টেবল মানে হাতীটোক পূৰা অকাই পকাই শিকলীয়া বান্ধি দিয়াৰ পিছত হুকটো ঠিকলৈ লমাই দিবা বস টানি লৈ গুচি আহিম গাঁতটো চাই ল'বহি আহক কেৰেং পাই গলি এতিয়া টেনচন নাই আৰু বজেন বা ভোলা এটা পাই গলি আইঅ ঠেকেৰা পানী এডাল গাঁতত এজনী কেনেকৈ সোমালেহি হয় এ কেনেকৈ সোমালেতো একজেক্ট আমিও নাজানো কেনেবাকৈ সোমালে আৰু এতিয়া মুঠতে উলিয়াব লাগে এ বজেন্দা মই আপোনাক তললে শিকলিখিনি দি দিছোঁ ৰ'ব আপুনি পূৰা অকাই পকাই বান্ধি পাৰিছে টানি লৈ গুচি আহিম শিকলি লৈ আহিলি নেকি এ শকত ৰচি আনিলে ইমান ৰিক্স এটা ল'ব নোৱাৰে নহয় ঘপককৈ যদি ছিগি থাকে তেতিয়া কি হ'ব সেইকাৰণে শিকলিকে লৈ আহিলোঁ ভালেই কৰিলি শিকলিখিনি পটাপট তললৈ নমাই দে বিউটি এতিয়া চিন্তা নকৰিবি তই কেংখন এডোখৰলৈ অকণমান আগবঢ়াই দিব লাগিব নেকি বাৰু অঁ অকণমান আগবঢ়াই দিব লাগিব তোমালোকে পটাপট ৰচিডাল খুলি পেলাইছোঁ মই শিকলিখিনি লৈ আহোঁ অঁ ঠিক আছে যাওক ভাই এতিয়াহে মই কৈছোঁ ৰচিডাল একদম ওপৰত লগাই থোৱা আছে এতিয়া ওপৰত থৈ নুখুলোঁ দে এনেকৈ উটুৱাই থৈ দিওঁ ভৰদা ভৰদা এনেকৈ বান্ধি দিলে হৈ যাব নহয় টাইটকৈ লগাই দিছা নাই টাইটকৈ লগাই থোৱা আছে ব'লা তেতিয়াহ'লে ব'লা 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 জল্দি ব'লা ক'ত যে মৰিবলৈ আহিলোঁ নহয় পিছফালৰ পৰা ঘাৰুংকৈ ধৰে বুলিয়ে ভয় এ ড্ৰাইভৰ আৰু অকণ আগলৈ দিয়ক আগলৈ দিয়ক আগলৈ দিয়ক হ'বনে অঁ হৈ যাব দিয়ক ভোলা দা আৰু অকণ আগলৈ দিব লাগিছিলে নেকি তেতিয়া ভাল হ'লহেঁতেন এতিয়া কথাবোৰ কোৱা আৰু দেই চকা ক'ৰপালেহি দেখা নাই নেকি আৰু অকণমান আগলৈ দিবলৈ হ'লে বিউটিক বচোৱা ঠাইত কেঙহে সোমাই পৰিব গাঁতৰ ভিতৰত অঁ সেইটো হয় এ ড্ৰাইভৰ সেইটো লেভেলতে ৰাখিব দে আৰু আগলৈ নিদিব কিন্তু অঁ ঠিক আছে জল্দি কৰা দেৰি নকৰিবা এ বজেন দা দিছোঁ দে ধৰিব অঁ দে এ ৰাম গোটেইসোপা জঁট বান্ধি আছে দেখোন এ ভোলা জঁটটো ভাঙি দিব নোৱাৰিলি হে এ বেছি জঁট লাগি থকা নাই আপুনি দাঙি পিনি মেলি দিয়কচোন খোল খাই যাব জঁটটো যেনিবা খুলিলোৱে এতিয়া বান্ধিম কেনেকৈ হয় এ বজেন দা পূৰা ক্ৰছ চিন মাৰি বান্ধি দিয়ক এ বিউটি অকণমান আগলৈ আছোন একে জেগাতে ৰখি থাকিবি দেই মই জঁটটো খুলি লৈছোঁ ৰহ এ ভাইটি কি কৈছে জল্দি কৰা আকৌ হাতী উঠোৱাৰ আগতে বাঘে মোক পিছফালৰ পৰা চুচাই লৈ যাবহি এ ৰ'ব হে আপুনি যিভাগে কৈছে গৰুহে তুলিব লৈছোঁ যেনিবা হাতীজনী ইমান ঘপককৈ বান্ধি নহয় নহয় যিমান পাৰা সোনকাল কৰা যিমান পাৰা সোনকাল কৰা আমি কেতিয়াও পা থাকোঁতে আপুনি ইমান চিন্তা কৰিব নালাগে নহয় একো নহয় দিয়ক ভোলা দা এতিয়া বাঘ কেইটা আছে হয় দেখিলেহে গম পাবা এতিয়ালৈকে দেখোন দেখাই নাই ডিউটি উঠোৱাৰ পাছতহে বাঘৰ চিন্তা কৰিব পাৰিম ধৰাটো ইনো ধৰিমে ভাগকে কাহা যায়গা বাঘ এনেকৈ কেইদিনমান ঘূৰি ফুৰিবলৈ হ'লে আমাক গোটেইবোৰে চেলমনি বদতি হ'ব এ পৰ্যন্ত হৈছেগেনে হৈছে আৰু ৰহ পূৰা ভালকৈ বান্ধি দিব খালি দেই ডিউটি উঠাই নিয়া সময়ত খালি বেছি লৰাই মেলি নিদিবি আকৌ শিকলিও ছিগি যাব ঠিক আছে দে এ ভোলা আস্তে আস্তে উঠাবলৈ ক অঁ ঠিক আছে আপুনিও খালি ভালকৈ ধৰি ল'ব অঁ হ'ব দে আস্তে আস্তে উঠাবলৈ কবি অ' ড্ৰাইভৰ দা আস্তে আস্তে উঠাই দিয়ক শিকলিটো ভালকৈ বান্ধিলে নহয় অঁ বান্ধিলে আপুনি আস্তে আস্তে উঠাই দিয়ক যে মোৰ ধনেশ পকী উঠোৱা এ চকা কিন্তু বহুত আগলৈ আহিলে দেই আৰু আগলৈ নিদিব তোমালোকে সেইবোৰ চিন্তা কৰিব নালাগে মই কচি কচি পূৰা হেণ্ডবেগ লগাই থোৱা আছে আৰু আগলৈ নাযায় তোমালোকে তললৈ চোৱা কিমান উঠিলে আহি আছে উঠাই থাকক উপৰাম বজেন্দা এতিয়াহে মনটো শান্তি লাগিছে দেই বাব এবকটা পানী পঠিয়ালে অঁ কেইবাটাও চিলনি বহিব দেখিছ নাই হ'ব দে এতিয়া জল্দি উঠাবলৈ ক এ ড্ৰাইভৰ দা খিচ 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 আৰু খিচ নহ'লে চব চেলমনি বদতি হ'ব